এতিয়া বনাম বাবৰি শাক কণী ভাজিৰ সৈতে পৰঠা। এই পৰঠাবিধ বনাবৰ কাৰণে লৈছোঁ আটা, কণী, বাবৰি শাক, পানী, সৰিয়হৰ তেল, নিমখ, হালধি, মিঠি আৰু ৰিফাইন। প্ৰথম বাবৰি শাকখিনি মিহিকৈ কুটি ল'ম। আটাখিনি নামমাত্ৰ নিমখ দি অলপ ৰিফাইন দি পানী দি মঠি ল'ম। মঠি 20 মিনিট থৈ দিম। আটাখিনি মঠি ল'লোঁ। এতিয়া ঢাকি থৈ দিম। শাকখিনি কুটি 20 মিনিট সময়ত ভাজি ল'ম। তেল গৰমাই ল'লোঁ। ইয়াত এতিয়া মেথি দিলোঁ। মেথিখিনি ৰঙচুৱা হৈছে। ইয়াত এতিয়া বাবৰি শাকখিনি দি দিলোঁ। বাবৰি শাক কণীৰ সৈতে ভাজা এটা জুতি অসমীয়া অতি সোৱাদ ভৰা, ল'ৰা ছোৱালীয়ে খাবলৈ মন নকৰে, পৰঠা বনালে খাই দিয়ে। পৰঠা খাই ভাল পায়। এইটো বুদ্ধিয়ে খুৱাব পৰা যায় ল'ৰা ছোৱালীক। জোখমতে নিমখ দিলোঁ। হালধি দিলোঁ। মাছখিনি লৰাই লৰাই ভাজি ল'ম। ইয়াত এতিয়া কণীকেইটা ভাঙি দি দিম। বাবৰি শাক কণী দি ভাজিখিনি হৈ গ'ল। এতিয়া নমাই ল'ম। শাকখিনি ভাজি উঠাই ল'লোঁ। আটাটো মঠি 20 মিনিট সময় থৈ দিছিলোঁ। এতিয়া ময়দাও ব্যৱহাৰ কৰিব পাৰে, মই আটা ব্যৱহাৰ কৰিছোঁ। এতিয়া বেলি হৈ গ'ল। ইয়াত এতিয়া বাবৰি শাকৰ ভাজি, অলপ আটা লগাই লাহে লাহে পাতলকৈ
এনেদৰে বেলি ল'লোঁ। এতিয়া টাৱাত ভাজি যাম। টাৱা গৰম কৰি ল'লোঁ। ইয়াত এতিয়া বেলি থোৱা ৰুটিটো দি দিলোঁ। লুটিয়াই দিম। অলপ ৰিফাইন দি দিম। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰিবই। লুটিয়াই দিলোঁ। বাবৰি শাক কণী দি বনোৱা পৰঠা হৈ গ'ল। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিম।